সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব মোৰ চেনেল দুৰণীয়া টিভি আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰিব মোৰ নতুন ভিডিঅ' আপলোডৰ খবৰ প্ৰথমে পাবলৈ। হেল্ল' ফ্ৰেণ্ডছ, ভালে আছেনে? মই আজি বনাম আলু এটা ৰেচিপি, চাটনি আলু, মানে চাটনিৰ সৈতে আলু ৰেচিপি। কি লাগিব কৈ দিছোঁ বনাবলৈ। আলু বইল কৰি লৈছোঁ আৰু লগতে লাগিব চাটনি, পদিনা, নহৰু, আদা আৰু জলকীয়া দি চাটনি বনাই লৈছোঁ। আৰু লগতে লাগিব অলপমান ধনিয়া পাউডাৰ, হালধি, ৰং জলকীয়া, নিমখ আৰু তেল। যদি ভিডিঅ'টো মোৰ ভাল লাগে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব চেনেলটো। তেতিয়াহ'লে বলকচোন কেনেকৈ বনাইছোঁ চাওঁ ভিডিঅ'টো। কেৰাহী গৰম হৈ গৈছে, এতিয়া মই তেল দি দিছোঁ। কেৰাহীখন তেল গৰম হৈ গৈছে, এতিয়া কেইটামান মই জিৰা দি দিম। জিৰাখিনি দি অকণমান সময় ভাজি ল'ম। অলপ সময়ৰ পাছত জিৰাখিনি ভজা হৈ গৈছে, এতিয়া আলুকেইডোখৰ দিম। আলুকেইডোখৰ দি অলপমান সময় ভালকৈ মিক্স কৰি দিম, ভালকৈ লৰাই দিম, জিৰাখিনিৰ লগত মিক্স কৰি যোৱাকৈ। এতিয়া আলুখিনি ঢাকনখন মাৰি 1 মিনিটমান সিজিবলৈ দিম। 2-3 মিনিটমান পাছত আলুখিনি অলপমান ফ্ৰাই হৈ গৈছে। মই গেছৰ ফ্লেমটো একেবাৰে কম কৰি থৈছিলোঁ। এতিয়া মই ইয়াত অলপমান হালধি দিছোঁ, অলপমান ধনিয়া পাউডাৰ, অলপমান গৰম মছলা আৰু লগতে অলপমান ৰং জলকীয়া দি দিছোঁ, অলপমান নিমখ, ক'লা নিমখ দিছোঁ। এইখিনি ভালকৈ মিক্স কৰি দিম আলুখিনিৰ লগত, যাতে ধুনীয়াকৈ মিহলি হৈ যায়। আলু বইল কৰি লোৱা হয়, সেইকাৰণে বেছি সময় সিজাব নালাগে। ঢাকনখন মাৰি অলপ সময় সিজিবলৈ দিম। সময়ৰ পাছত আলুখিনি মছলাবোৰ প্ৰায় ফ্ৰাই হৈ গৈছে। এতিয়া চাটনি দিম। চাটনিখিনিৰ কাৰণে ৰেচিপিটোৰ নাম চাটনি আলু হৈছে। চাটনি দি দিছোঁ। চাটনি মই পদিনা, আদা, জলকীয়া আৰু নহৰু দি চাটনি বনাই লৈছোঁ। নৰ্মেল চাটনি বনোৱাৰ আগতে বনাই ল'ব। এতিয়া ভালকৈ মিক্স কৰি দিম গোটেইখিনি। এতিয়া গেছটো কম কৰি একেবাৰে সিজিবলৈ দিব। মানে চাটনিখিনি যিহেতু অলপমান পানী আছে, পানীখিনি শুকাব দিলেই হৈ যাব। চাটনি আলু ৰেচিপি ৰেডি। অলপ সময়ৰ পাছত এয়া ৰেডি হৈ গৈছে চাটনি আলু ৰেচিপি। চিম্পুল ৰেচিপি হয়, একেবাৰে সহজতে ঘৰতে পোৱা বস্তুবিলাক দি বনোৱা। বনাই চাব আপোনালোকে, খাই ভাল লাগিব। যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকৰ লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব।